নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে দৈ মই কেনেকৈ বনাওঁ সকলোখিনি আপোনালোকক দেখুৱাম। এইফালে মই গেছত চচপেনত গাখীৰ লৈ লৈছোঁ 2 লিটাৰ। এই গাখীৰখিনি মই এতিয়া গৰম কৰি ল'ম ভালকৈ। এনেকৈ কৰি মই লৰাই চৰাই ভালকৈ গাখীৰখিনি গৰম কৰি ল'ম যাতে গাখীৰখিনি তলত লাগি নাযায়। গাখীৰ মোৰ ঘন হৈছে মানে আৰু ঘন হ'বৰ কাৰণে মই ইয়াত পাউডাৰ গাখীৰ দিম 1 কাপ। এইখিনি মই ভালকৈ লৰাই গাখীৰৰ লগত মিলাই ল'ম। এতিয়া মই এইখিনিত চেনি দিম। 2 লিটাৰ গাখীৰ লৈছিলোঁ মই। 2 লিটাৰ গাখীৰত মই 300 গ্ৰাম চেনি দিম। এইখিনি মই চেনি দিয়াৰ পিছত আকৌ ভালকৈ এইখিনি মই উতলাই ধুনীয়াকৈ গাখীৰখিনি লৈছোঁ। কাৰণ চেনি দিলে গাখীৰখিনি আৰু পনীয়া হৈ যায়, পাতলা হৈ যায় মানে। সেইকাৰণে মই আৰু ভালকৈ এইখিনি উতলাই অকণমান কমাই ল'ম, গাখীৰখিনি ঘন কৰি ল'ম। এইফালে মই এইখিনি গাখীৰখিনি উতলি থাকক, মই এইফালে চেনিখিনি কেৰামেল কৰি ল'ম। এইফালে মই কেৰাহী বহাই দিছোঁ। কেৰাহীত মই এতিয়া এই চেনিখিনি দি দিম। চেনিখিনি মই এনেকৈ লৰাই ইয়াৰ পৰা এটা ধুনীয়া কালাৰ হ'ব। এই কালাৰখিনি মই গাখীৰৰ লগত মিলাই দিম, তেতিয়া মোৰ দৈখিনি এটা দেখাত ধুনীয়া হ'ব। এইখিনি মোৰ এনেকুৱা এটা কালাৰ হৈ গৈছে। মই এইখিনি আৰু বেছি হেৰি নকৰোঁ মানে ইয়াতে মই এতিয়া ইয়াৰ পৰা গাখীৰ অকণমান দি ল'ম। গাখীৰ দি মই ইয়াত এইখিনি মই ধুনীয়াকৈ হেৰি কৰি ল'ম। এতিয়া মই এই গাখীৰখিনি গেছৰ পৰা নমাই ল'লোঁ আৰু গেছ বন্ধ কৰি গেছৰ পৰা নমাই মই ইয়াত এতিয়া এই কেৰামেলখিনি ঢালি দিম। এইখিনি দি এতিয়া ভালদৰে লৰাই দিম। কেৰামেল দিলে মানে দৈ এটা কালাৰ ভাল দেখি, কালাৰ এটা ধুনীয়া উঠে। এইখিনি মই এতিয়া অকণমান সময় থৈ দিম। এইখিনি ঠাণ্ডা হোৱালে এতিয়া মোৰ এই গাখীৰখিনি ঠাণ্ডা হৈ গৈছে। মই ইয়াত আঙুলি সোমাব পৰা ঠাণ্ডা হৈছে। এতিয়া মই ইয়াত দৈ ব্যৱহাৰ কৰিম। এইখিনি মই মিঠা দৈৰ কাৰণে অকণমান মিঠা দৈ ব্যৱহাৰ কৰিছোঁ, বেছি টেঙাও নহয়। মিঠা আৰু টেঙাৰ মাজত অকণমান টেঙা মিঠা দৈ মই ব্যৱহাৰ কৰিছোঁ। ইয়াত মই 3 চামুচ দৈ লৈছোঁ। এইখিনি মই এতিয়া ভালকৈ এনেকৈ পানীটো নোহোৱা কৰি গাখীৰখিনি তাৰপিছত ইয়াত ঢালিম। এই দৈত যদি পানী থাকে দৈখিনি অকণমান পানী হয়, সেইকাৰণে পানীখিনি মাৰি ল'ব লাগে দৈত। এয়া মোৰ হৈ গৈছে। এইখিনি মই এতিয়া এই টেকেলিটোত দি ল'ম। এতিয়া মই এইখিনি ইয়াত ঢালি দিম। এতিয়া মই এই দৈখিনিত মই সৰ ব্যৱহাৰ কৰিম। মই ইয়াত গাখীৰৰ সৰ উঠাই থৈ দিছিলোঁ। এইখিনি মই এনেকৈ ভালকৈ অকণমান কাটি এইখিনি মই ইয়াত দি দিম। এইখিনি মোৰ এনেকৈ হৈছে। ওপৰত যিমান ফেন উঠে সিমানে মানে দৈটো ভাল হয়। এতিয়া মই এইটো চচপেনটো অকণমান গেছত গৰম কৰি লৈছোঁ। গৰম কৰি লৈ মই এতিয়া ইয়াত দৈখিনি লাহেকৈ বহাই দিম। চচপেনৰ গৰম যাতে হাতত নালাগে লাহেকৈ বহাই দিলে হ'ল। এনেকৈ বহাই মই ঢাকি দিম।
ইয়াৰ ওপৰত মই এনেকৈ গৰম কাপোৰ দিম। দি মই এখন দি এনেকৈ ঢাকি দিম। এনেকৈ মই 10 ঘণ্টামান ৰাখি দিম। কাইলৈ মই ৰাতিপুৱা এইখিনি আপোনালোকক 6টা-7টা বজাত কি এনেকুৱা হৈছে গাখীৰখিনি মোৰ দৈখিনি মই আপোনালোকক কাইলৈ দেখুৱাম। এয়া মই পিছৰ দিনা দৈখিনি মই চালোঁ, মোৰ দৈ এনেকৈ বহিছে। মই এতিয়া আপোনালোকক অকণমান কাটি দেখুৱাই আছোঁ। এনেকৈ হৈছে মোৰ দৈ। খাবলৈ খুব টেষ্টি হৈছে। আপোনালোকেও মই যেনেকৈ এই দৈখিনি বনাই দেখুৱালোঁ, আপোনালোকেও তেনেকৈ বনাই খাব। খাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ পৰা নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম।